হ্যালো ফ্রেন্ডস, মই নুল হাজিরা নতুন ভিডিও লৈছোঁ। সকলে চাব, ভিডিওটো হৈছে আপোনাৰ এই বঙাইগাঁৱৰ জলাখাতাৰ যিটো ৰিজাল্ট আছিলে আৰু তাৰ যা যোগাৰ চলি আছে, আৰু ভিডিওটো সকলোকে চাই থাকিব গাইজ। আৰু খেল আৰু মোটামুটি 1.5 ঘণ্টা পিছত ষ্টাৰ্ট হ'ব, 9টা বজাৰ পৰা ষ্টাৰ্ট হ'ব। আৰু কিমান যা যোগাৰ চলি আছে মই অলপ দেখাওঁ বুলি ভাবিলোঁ। ভিডিওটো সকলোকে চাই থাকিব আৰু ৰিজাল্টৰ ভিডিঅ' দিম। আৰু বহুতে সুধি আছিলে খেল কেতিয়া হ'ব, খেল কেতিয়া হ'ব। খেল 9টা বজাৰ পৰা ষ্টাৰ্ট হ'ব ৰাতি, আৰু বেছি দেৰি নাইকিয়া। আৰু তাৰ ভাগ্য ফুলে নাজানো, ময়ো টিকেট লৈছোঁ, যদি মোৰো ফুটি যায় কি ঠিক। আৰু যিসকল মোৰ চেনেল নতুন আছে প্লিজ মোৰ চেনেলটো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব। No, I-